নমস্কাৰ বন্ধুসকল সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবা চাম ইউটিউব চেনেলটোলৈ বন্ধুসকল এটা বিশেষ ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আছোঁ আপোনালোকৰ মাজলৈ ভিডিঅ'টো মানে বিশেষ ইম্পৰ্টেণ্টেই হ'বলৈ গৈ আছে যিসকলে নেকি অইল ইণ্ডিয়া লিমিটেডৰো একজাম দিবলৈ গৈ আছে লগতে গেট থ্ৰী গেট ফ'ৰৰ এক্সাম দিবলৈ গৈ আছে গতিকে আপোনালোকে এতিয়া ডিচাইড কৰিব পৰা নাই অইল ইণ্ডিয়া লিমিটেডৰ এক্সামৰ কাৰণেই পঢ়োনে গেট থ্ৰী গেট ফ'ৰৰ কাৰণে পঢ়োঁ যিহেতু গেট থ্ৰী গেট ফ'ৰ লগতে অইল ইণ্ডিয়া লিমিটেডৰ এক্সাম ময়ো দিম মই ময়ো নিজেও এজন কেণ্ডিডেট হৈ সেইখিনি একজাম দিম গতিকে কি কৰিলে ভাল হ'ব কি কথা কেনেকৈ কৰিলে আপোনাক সুবিধা হ'ব তাৰ ওপৰত ভিডিঅ'টো আলোচনা কৰিম তাৰ আগতে আপোনালোকক এটা সৰু কথা কৈ যাওঁ আপোনালোকে যদি ৱেলডাৰ ট্ৰেডত কিছুমান কেণ্ডিডেট আছে ৱেলডাৰ ট্ৰেডৰ কাৰণে আপোনালোকে যিখিনি ৱেল্ডাৰৰ ল'ৰা আছে সেইখিনি এটা টেলিগ্ৰাম গ্ৰুপ খুলিছে তাত বিভিন্ন ধৰণৰ কিছুমান হয়তো আপোনালোকৰ এক্সাম ডিছকাছৰ লগত ডিছকাশ্যনৰ লগতে কিবা কিবি ইম্পৰ্টেণ্ট টপিক আলোচনা কৰিম বুলি মানে সেইটো গ্ৰুপ খোলা হৈছে যিহেতু এজন ৱেলডাৰ কেণ্ডিডেটে মোক এইটো ক'লে যে কি আপোনাৰ আপুনি যদি পাৰে হেল্প কৰিব ক'লে মই ডেছক্ৰিপশ্যনত সেই টেলিগ্ৰাম চেনেলটো লিংক দি দিছোঁ আপোনালোকে গ্ৰুপটোত আলোচনা কৰিব পাৰিব ভালদৰে চাই বৈ সেইটোত কথা পাতিব পাৰিব আপোনালোকৰ ৱেলডাৰ যিখিনি কেণ্ডিডেট আছে তেওঁলোকৰ বাবে গতিকে আপোনালোক যদি ৱেল ডেয়াৰ হয় তেতিয়াহ'লে সেই গ্ৰুপটো জইন হৈ ল'ব পাৰে ডেছক্ৰিপশ্যনতে লিংকটো দিয়া আছে লিংকটোত গৈ আপোনালোকে জইন হৈ ল'ব টেলিগ্ৰাম চেনেলত এইটো গ্ৰুপ হয় গ্ৰুপ হয় চৰি চেনেল নহয় গতিকে বন্ধুসকল এতিয়া আহোঁ এতিয়া আপোনালোকে গেট থ্ৰী গেট ফ'ৰ কাৰণে পুহিব নে অইল ইণ্ডিয়াৰ কাৰণে পঢ়িব বন্ধুসকল এতিয়া ইম্পৰ্টেণ্ট কথা হৈ গৈছে যে কি আপোনালোকে মোৰ মতে মই যিটো ক'ব বিচাৰিছোঁ আপুনি যদি আগতে অইল ইণ্ডিয়া লিমিটেডৰ কাৰণে পুহিছিলে সময়ে আপুনি ক'ত বেছি দিছে সেইটোৰ ওপৰত গুৰুত্ব দিব আপুনি বোলে অইল ইণ্ডিয়া লিমিটেডত বেছি সময় দিছে তেতিয়াহ'লে আপুনি অইল ইণ্ডিয়া লিমিটেডতে থাকক যিহেতু গেট থ্ৰী গেট ফ'ৰৰ এক্সাম হ'বলৈ বেছি দিন নাই অতি সোনকালে এক্সাম হ'ব আৰু যি এমাহ আছে এমাহ নাই চাগৈ গেট থ্ৰিৰ কাৰণেতো পোন্ধৰ দিন মানুহ নাই গতিকে সেই পোন্ধৰ দিনত আপুনি একো পঢ়ি ফালিব নোৱাৰিব গতিকে যদিও আপুনি আপোনাৰ মনত সন্দেহ যদি পাম বুলি ভাবে তেতিয়াহ'লে আপোনালোকে একজামটো দি চাব পাৰে ভালদৰে কিন্তু মোৰ মতে আপুনি যদি অইল ইণ্ডিয়াৰ কাৰণে পঢ়িছে তেতিয়া অইল ইণ্ডিয়াৰ কাৰণে পঢ়ি থাকক আৰু যদি আপুনি ভাবিছে যে দুইটা এক্সাম দিম মই গেট থ্ৰী গেট ফ'ৰ দিম তাৰপিছতে লগতে অল ইণ্ডিয়া লিমিটেডৰ কাৰণেও পঢ়িম এক্সাম দিম গতিকে আপোনাৰ কথা আপুনি য'ত আপোনাৰ ইণ্টাৰেষ্টেড আপুনি বোলে আচলতে পঢ়াটোৰ ওপৰত ডিপেণ্ড কৰিব আৰু যদি এনেকুৱা হৈ যায় মানে কিছুমান যদি দুয়োটা পঢ়ি থকা হয় যদি এটাও নিসিজে তেনেকুৱা হ'লে পিছত দুয়োটাই প্ৰব্লেম হ'ব গতিকে এনেওতো এক্সামটো হৈ যোৱা হ'লে ভাল আছিলে তেতিয়া আপোনালোকে গেট থ্ৰী গেট ফ'ৰ যিখিনি এ ডি আৰ প্ৰিপেৰেশ্যন কৰিব পাৰিলেহেঁতেন কথাটো ঠিক তেনে তেনেধৰণৰ গতিকে মোৰ মতে মই সেইটো বিচাৰোঁ আপোনাৰ মনৰ ওপৰত ডিচাইড কৰিব আপোনাৰ মনে যোনটো বিচাৰে গতিকে গেট থ্ৰী গেট ফ'ৰটো এক্সামটোতো এতিয়া সোনকালে হৈ যাব পাৰে হয়তো তাৰ মাজতে অইল ইণ্ডিয়া লিমিটেডৰ এক্সামো হৈ যাব পাৰে গতিকে কথাবোৰ তেনেকুৱা আমাৰ যিখিনি টেকনিকেল লাইনৰ অইল ইণ্ডিয়া লিমিটেডৰ এক্সাম দিম বুলি ৰৈ আছে তেওঁলোকৰ বাবেতো ডোনাওটো ভৰি হৈ আছে ক'ত ভৰি দিওঁ কেনেকুৱা হৈ আছে গতিকে মোৰ নিজৰ ডিচিশ্যনটো কথাবোৰ ক'ব বিচাৰিছোঁ শেষত মই এটা কথাই মানে মইতো বহুত দিন মানে ক'বলৈ গ'লে অলপ হ'লেও মানে পঢ়া শুনা অইল ইণ্ডিয়াৰ ওপৰত চলিছিলে গতিকে সেইটো এৰি দিলে হয়তো সেইটো পাহৰি যোৱা যাব বুলি মই সেইটোৰ ওপৰতো অলপ গুৰুত্ব ৰাখিছোঁ বুলি ক'ব লাগিব পৰা নপৰা পিছৰ কথা তাৰপিছতে এডি এৰি কাৰণে অকল যিখিনি মেথছ ৰিজনিং লগতে আপোনাৰ গ্ৰামাৰ সেইখিনিৰ ওপৰতে গুৰুত্ব দিছোঁ বেলেগবোৰ নাই দিয়া কাৰণ যিহেতু সেইখিনি তাৰে টুৱেণ্টি ফৰ্টি পাৰ্চ পাৰ্চেণ্ট মানে আমাৰ অইল ইণ্ডিয়া লিমিটেডতো আহিব গতিকে সেইখিনি পঢ়ি থাকিলে মই লাভ হ'ব বুলি ভাবি এইখিনিকে কৰি আছোঁ বাকী যি হয় পিছত দেখা যাব গতিকে মোৰ ফালৰ পৰা ক'বলগীয়াখিনি সিমানেই আছিলে গতিকে বন্ধুসকল ভিডিঅ'টো কেনেকুৱা পালে এটা লাইক কৰি জনাব কমেণ্ট কৰিবলৈ নাপাহৰিব কিবা জানিবলগীয়া থাকিলে আৰু এই চেনেলবলৈ নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব যিহেতু এটা নতুন চেনেল আপোনালোকৰ বাবে গতিকে আপোনালোকৰ নিজৰে চেনেল বুলি ভাবি ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব গতিকে আজিলৈ ভিডিঅ'টো ইমানেই